হয়, সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে আমি ধেমাজি জিলা ছাত্ৰ সন্থাই ধেমাজি সদৰৰ আজি দহঘণ্টীয়া আন্দোলন কাৰ্যসূচী হাতত লৈছোঁ। যিহেতু আমি ছাত্ৰ সন্থাই বাৰম্বাৰ কৈ আহিছোঁ যে অত্যাধিক মূল্যবৃদ্ধি হোৱাৰ কাৰণে সৰ্বসাধাৰণ ৰাইজৰ এই মূল্যবৃদ্ধি কমা কৰি পেলাইছে। আমি বাৰে বাৰে ছাত্ৰ সন্থাই কৈ আহিছোঁ যে মূল্যবৃদ্ধি দূৰ হ'ব লাগে, কিন্তু এই মূল্যবৃদ্ধি দূৰ কৰাৰ ক্ষেত্ৰত এখন চৰকাৰ যি যোগান মন্ত্ৰী, এই যোগান মন্ত্ৰীগৰাকী সম্পূৰ্ণ ব্যৰ্থ হৈছে। এই যোগান মন্ত্ৰীগৰাকীয়ে নিজৰ শৰীৰক লৈ চিন্তা চৰ্চা কৰে, কিন্তু বজাৰত যে জুই চাই দাম লাগিছে সেই বস্তুখিনি চিন্তা চৰ্চা নকৰে। তাৰ কাৰণে আমি ছাত্ৰ সন্থাই আজি অনশন প্ৰতিবাদ পুনৰবাৰ এই মন্ত্ৰীক সকীয়াই দিছোঁ। এই মন্ত্ৰীগৰাকীয়ে অতি শীঘ্ৰে নৈতিকতাৰ দায়িত্ব স্বীকাৰ কৰি তেওঁ পদত্যাগ কৰিব লাগে। আৰু আমি অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী আমি দাবী জনাইছোঁ যে অতি শীঘ্ৰে এই মন্ত্ৰীগৰাকীৰ ঠাইত এগৰাকী যোগ্য মন্ত্ৰী এই স্থানত আমি দায়িত্বভাৰ অৰ্পণ কৰি আমি অনুৰোধ জনাইছোঁ। ইয়াৰ লগে লগে সমগ্ৰ অসমত যিসমূহ কলা ঔষধৰ বেপাৰী আছে, এই বেপাৰীসকলৰ ওপৰত নাকি লগাব লাগে, কিন্তু চৰকাৰে এই বিভাগটো সম্পূৰ্ণভাৱে ব্যৰ্থ হৈছে। জিলাই জিলাই তেওঁলোকৰ অফিচ কাছাৰীসমূহ আছে, কিন্তু চৰকাৰে এই অসাধু ব্যৱসায়ীসকলক নাকি লগোৱাৰ ক্ষেত্ৰত সম্পূৰ্ণ ব্যৰ্থ হৈছে। তাৰ ফলত ব্যৱসায়ীসকলে নিজৰ ইচ্ছা অনুযায়ী সকলো ক্ষেত্ৰতে কিন্তু মূল্য বৃদ্ধি কৰিছে। ইয়াৰ উপৰিও অত্যাধিক ঋণৰ বোজা কিন্তু অসম চৰকাৰখন আমি দেখিবলৈ পাইছোঁ, বিভিন্ন ক্ষেত্ৰত আমি দেখিবলৈ পাইছোঁ সামাজিক মাধ্যমত যে অত্যাধিক ঋণৰ বোজা হোৱা হেতুকেহে আমাৰ ঋণ লোৱাৰ বাবেহে আপোনাৰ মূল্য বৃদ্ধি হৈছে। যে অত্যাধিক ঋণৰ বোজা চৰকাৰে গ্ৰহণ কৰিব লগা হৈছে, তাৰ কাৰণে সকলো বস্তুতে তেওঁলোকে কলকাতা লগাই মূল্য বৃদ্ধি কৰিছে। পুনৰবাৰ আমি ছাত্ৰ সন্থাই সকীয়াই দিছোঁ অতি শীঘ্ৰে মূল্য বৃদ্ধি ৰোধ কৰিব লাগিব। আৰু যিগৰাকী যোগান মন্ত্ৰী আছে ৰঞ্জিত দাস, এই ৰঞ্জিত দাসে নৈতিকতাৰ দায়িত্ব স্বীকাৰ কৰি তেওঁ পদত্যাগ কৰিব লাগে। নহ'লে কিন্তু অনাগত দিনত এই মন্ত্ৰীগৰাকী যিগৰাকী যোগান মন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়াই সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ ব্যৰ্থ মন্ত্ৰী হিচাপে কিন্তু অসমত স্বীকৃতি লাভ কৰিবলৈ সক্ষম হ'ব লাগিব। সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানমে আৰু এই ধেমাজি জিলা ছাত্ৰ সন্থাই দহঘণ্টীয়া যি অনশন কাৰ্যসূচী লৈছোঁ, এই অনশন কাৰ্যসূচীৰ ফলিৰ পৰা আমি চৰকাৰ তথা যি এটা যোগান বিভাগ আছে, এই বিভাগটো আমি সকীয়াই দিব বিচাৰিছোঁ যে অত্যাৱশ্যকীয় সামগ্ৰীৰ যি মূল্য বৃদ্ধি হৈছে, তেখেতলোকে কিছুমান ঋণ লৈ পিনি অসমৰ চৰকাৰে যি ঋণ লৈ পিনি ঋণৰ বোজা লৈ পিনি তেখেতলোকে খাটি খোৱা মানুহক মূল্য বৃদ্ধি কৰি পিনি যি সেই ঋণৰ বোজা মাৰিবলৈ আগবাঢ়িছে। আমি ছাত্ৰ সন্থাই কোনোদিনা ক্ষান্ত নাথাকোঁ আৰু বজাৰত যিসমূহৰ বস্তুৰ দাম জুই লাগিছে অতি শীঘ্ৰে এই বস্তুৰ দাম তেখেতলোকে নিৰ্মূল কৰিব লাগিব, আৰু নহ'লে অনাগত দিনত ছাত্ৰ সন্থাই আমি জঙ্গী আন্দোলন গঢ়ি তোলা হ'ব। আহ্বান মৰ্মে সমগ্ৰ জিলাৰ সদৰতে আজি যি দহঘণ্টীয়া অনশন কাৰ্যসূচী হাতত লোৱা হৈছে, আৰু অত্যাৱশ্যকীয় সামগ্ৰী ৰন্ধনৰ পৰা ধৰি যি বজাৰত শাক পাচলিৰ যি মূল্যবৃদ্ধি, সেই মূল্যবৃদ্ধি ৰোধ কৰিব নোৱাৰা অসমৰ খাদ্যমন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়াক প্ৰতিবাদস্থলীৰ পৰাই তেখেতক ধিক্কাৰ জনাইছোঁ। আৰু যদিহে তেখেতে এই মূল্যবৃদ্ধিসমূহ ৰোধ কৰিব নোৱাৰে, তেখেতক পদত্যাগ কৰিবৰ কাৰণে মই এই জিলা ছাত্ৰ সন্থাৰ মজিয়াৰ পৰা মই তেখেতক দাবী জনাইছোঁ।